to fame, welcome back to Life with Saya. আপোনালোক সকলোকে স্বাগতম জনাইছো পুনৰবাৰ মই মোৰ YouTube চেনেললৈ আৰু আপোনালোকৰ কি খবৰ পোনপ্ৰথমে হেতু দিছো আৰু লগতে মোৰো ভালে আপোনালোকৰ আশীৰ্বাদত আপোনালোকৰ শৰীৰজনী বহুত ভালে আছে তাৰ লগতে আজি এটা বিশেষ দিন আজি হৈছে আমাৰ ৰুমমেট প্ৰিয়ংকাৰ বৰ্থডে বেকগ্ৰাউণ্ডত অকমান সেৱা কৰ আপোনালোকে তো শুনিব পাইছেই হয়নে নহয় মানে আমি এতিয়া প্ৰিয়ংকা ভাগৰ বৰ্থডে সেলিব্ৰেট কৰিবৰ কাৰণে আমি এখন ৰেষ্টুৰেণ্টলৈ গৈ আছো তাই আমাক পাৰ্টি দিছে মই দেখাম আৰু ইয়াৰ কিছুমানক দেখাম আৰু যি যি মোৰ ভিডিঅ'ত উঠিব বিচাৰে ইহঁতক মই দেখাম আপোনালোকক এতিয়া আমি যাবলৈ লৈছোঁ অলপমান খোকা খুন্দা হৈছে মানে কিছুমানৰ অকণমান টাইমবিলাক মিলাব লাগে তো বেলেগ বেলেগ কাম আছে এয়া মাতি আছে তো ব'লক আমি লগতে যাওঁ আপোনালোককো দেখাম আজি কি হয় কি নহয় আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব আমি এতিয়া হোষ্টেলৰ পৰা যাম আৰু আমি কেইজনীমান আছোঁ আমাৰ ৰুমমেট কেইজনী আছে আৰু ভণ্টি এজনী আছে আমি যাওঁ এতিয়া আপোনালোকক মই ৰেষ্টুৰেণ্টত পোৱাৰ আগতে আমাৰ আজি কলেজত কেইটামান ক্লিপ তুলিছিলোঁ মই সেইকেইটা দেখাই লওক সেইকেইটা আপোনালোকে চাই লওক তাৰপিছতে আকৌ লগ পাই আছোঁ আমাৰ ডিপাৰ্টমেণ্ট আমাৰ এতিয়া ক্লাছ শ্লাছ নাই থাকিবলৈও জেগা নাই আমি ইয়াতে ৰৈ আছোঁ এইগৰাকী মহিলা আৰু সেইটোৰ মাজত একো পাৰ্থক্য নাই পাৰ্থক্য নেকি দেখা দেখুৱা চব গাইজ কেনেকুৱা অত্যাচাৰ কৰিছে গাইজ এতিয়া আপোনালোকক বহুত ধুনীয়া বস্তু লৈ যাম সেইটো চাওক আমাৰ ডিপাৰ্টমেণ্টৰ অমিতা কিমান তিয়া উঠিছে চা হয়নে নাজিৰা চিনেমা হল আমি পাই গলোহি হাই বিউটিফুল লেডি চিলি পনীৰ মুদাম হৈ যায় কম হা
চিলি পনির, তারপর পোলাও, এইফালে পোলাও, চিকেন, এফালেও একে চিকেন পোলাও, এফালেও চিকেন পোলাও, এফালেও পোলাও, পোলাও, তারপরে বোলা চিকেন, খালি হয়ে গেল, খালি খালি এরাও মই এবার দিব নয়, এই মানুষ ইমান কেটেঙা আর অকাল হার্ডি ডালে হয়েছে আক এই হার্ডি ডাল সফা সেডাল সফা আমি খানা খালো, খানা খাই মেলি হয়ে গেল আর এতিয়া মানে আমার প্রিয়ঙ্কা যেজনী বার্থডে গার্ল তাই ভাগর বা এখন আহি আছে মানে সেইটার কারণে আমি অকমান রেস্টুরেন্টখনতে বহি আছো আর খাই আছে খাই আছে যাবলে নাম চাম লওয়া নাই এও খুয়াই আছে খুয়াই আছে আমাক বিদায় দিয়াই নাই এটা চিপস পার্টি এটা চিপস পার্টি আইডিয়া দেখি যা আইডিয়া এবার ট্যালেন্টেড মানুষ কি খাইছা গ্লাসত কি খাইছা পানি এবার বুলবুলি ওলাইছে যে গরম পানিও খাইছা নি সেভেন আপ খাইছা আকৌ বোলে ঠান্ডা পানি খাইছা বোলে খোৱাচোন খোৱা লাজ নকৰিবা তুমি খোৱা তুমিয়ে টিভি গাইছা অঁ আকাশ পাতাল ভাবিম নেকি মানুহজনী দেখাত নালাগে আৰু ইমান কিটা যে খাব পাৰি মোৰ আগতে গোটেইখিনি গোটাই দিলেই আহিলে গোটেইখিনি কৰিলা আৰু এতিয়া আমি জাষ্ট পাইছোহিহে মাত্ৰ দেখালো আপোনালোকক আজি দিনটো চালেনে কেনেকুৱা লাগিলে আপোনালোকে কমেণ্ট কৰি জনাব যদি ভাল লাগিলে লাইক এটা কৰি দিব আৰু আপোনালোক যিসকল নতুন মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু বহুতো নিউ নিউ ইউটিউবাৰ্ছ আহিছে যিসকলে মানে কমেণ্ট দিয়ে মই তেওঁলোকক নিশ্চয় ছাপোৰ্ট কৰিম মই সবৰে কমেণ্ট পঢ়োঁ ভাল লাগে আপোনালোকে এনেকৈ নিউ নিউ যিসকল নতুনকৈ ইউটিউবৰ জগতখনলৈ আহিছে তেওঁলোকে মোক কমেণ্ট কৰে আৰু ছাপোৰ্ট কৰিবলৈ কয় নিশ্চয় ছাপোৰ্ট কৰিম সদায় আপোনালোকক মৰম দিম আপোনালোকেও মোক কিন্তু মৰম দিব আৰু আজিৰ ভিডিঅ'টোত ইমানখিনিয়ে আছিলে আশা কৰিছোঁ আপোনালোক সকলোৱে চাই পিনে ভাল পালে বেছি দীঘলীয়া নকৰোঁ ভিডিঅ'টো আপোনালোকক লগ পাম পুনৰ নতুন এটা ভিডিঅ'ত তেতিয়ালৈকে আপোনালোক ভালে থাকক কুশলে থাকক বাই বাই এণ্ড চি ইউ ইন দ্য নেক্সট